অক্সফোর্ডে প্রস্তুত করা কোভিড-19ৰ ভ্যাকসিন কোভিশিল্ডৰ মূল্য ভাৰতত 225 টকা হ'ব আৰু এই কথা ঘোষণা কৰিছে অক্সফোর্ডৰ ভ্যাকসিন প্রস্তুত করা প্রক্রিয়া জড়িত সেরাম ইনস্টিটিউট অফ ইন্ডিয়ার স্বত্বাধিকারী আদার পুনাওয়ালাই টুইটার যোগে এই কথা সদৰি কৰি পুনাওয়ালাই কয় যে ভাৰতকে ধৰি তৃতীয় বিশ্বৰ দেশসমূহত বিতৰণৰ বাবে সেরামে 100 নিযুত ভ্যাকসিন প্রস্তুতির প্রক্রিয়া আৰম্ভ কৰিছে কোভিড যুদ্ধৰ আগশাৰী সেনানী 108ৰ 16জন কৰ্মী আক্ৰান্ত হৈছে কৰোনাত যোৱা দুটা দিনত গুৱাহাটীত আক্ৰান্ত হৈছে এই 16জন 108 কৰ্মচাৰী আজি 27জনৰ কোভিড টেষ্টত 7জনৰ দেহত পোৱা গৈছে কোভিড আনহাতে বৃহস্পতিবাৰেও 9জনৰ দেহত পোৱা গৈছে কোভিড আজি আক্ৰান্ত হোৱা 108 কল চেণ্টাৰৰ কৰ্মচাৰী কেইজন হৈছে ভাস্কৰ বড়ো নমিতা আহমেদ বঞ্জিতা হাজৰিকা ইয়াকু আলী আশ্ৰাফুল ইছলাম সোণমণি বৰমুদৈ আৰু প্ৰাঞ্জল ঠাকুৰীয়া